পিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। প্ৰশান্ত বৰবৰাক দি আহাচোন। প্ৰশান্ত বৰবৰা কিয় কি হ'ল মানে তেওঁ অফিচ পোৱাহিয়ে নাই। কি এতিয়াও আহি পোৱা নাই? তেওঁ অহাৰ লগে লগে মই মতা বুলি ক'বা। কি হ'ল প্ৰশান্ত, টেনচনত আছা যে? নাই একো হোৱা নাই। বাৰু ৰবা ৰবা, বছে আকৌ মাতি পঠালে নহয়। আহি আছো ৰবা। ঠিক আছে। কি হ'ল ছাৰ? আপোনাৰ নিশ্চয় কিবা এটা হৈছে, কওকচোন কি হৈছে বাৰু? কিনো মিছা মিছি প্ৰশ্ন কৰি আছো? একো হোৱা নাই বুলি কৈছো নে? লৈ যা, মোৰ এটা কাম আছে। তুমি যে কৈছিলা আজি তোমাৰ ছাৰজনৰ লগত চিনাকি কৰি দিম বুলি। এতিয়া নহয় মন, প্লিজ, মোৰ বহুত কাম আছে, তুমি যোৱা। বাদ দিয়াহে তোমাৰ কাম, আৰু বলা মোৰ লগত। মন, মোৰ কিন্তু এটা খং উঠি যাব দেই। মনে মনে বহি থাকা, দুষ্টামিনে কৰিবা। বাৰু কোৱাচোন, তোমাৰ মনটো কিয় বেয়া লাগি আছে? ছাৰে তোমাক গালি পাৰিছে? একো নোকোৱা কিয় মোক? কোন তোমাৰ ছাৰ? এতিয়া তেওঁক ধুচুম ধুচুম কৰি দিম। কি হৈছে ইয়াত ছাৰ? মানে এওৱে তোমাৰ ছাৰ? মন ৰবা, মই তেওঁৰ লগত কথা পাতি আছো। আপোনাক মই বেয়া পাইছো। মোৰ দেউতাক আপুনি কিয় গালি পাৰিছে? আপুনি নেজানে নেকি মোৰ দেউতা পৃথিৱীত সকলোতকৈ বেষ্ট দেউতা হয়? আজিৰ পৰা যদি আপুনি গালি পাৰে, আপোনাক ধুচুম ধুচুম কৰি দিম। সুবিধা গ্ৰহণ কৰিবলৈ আইতা বলক, আপোনাৰ মেডিচিন খাবলৈ সময় হৈছে। লাহে লাহে হেৰি ভাত দিয়ক হে। আপুনি মিছাই চিন্তা কৰি থাকে। এই জীৱনটো কচুপাতৰ পানীৰ দৰে, ক'ত কেতিয়া কেনেকৈ কি ঘটে একো ধৰিব নোৱাৰে। চাবলৈ গ'লে এই পৃথিৱীখন
এই জীবনটো কম সুন্দৰ নে? কিন্তু কোনো কিন্তু চিন্তু নাই হে হেৰি, জীৱনত কি হেৰুৱালো সেইটো ভাবি ভাবি চিন্তা কৰি এই দিনবোৰ পাৰ কৰাতকৈ সুখে শান্তিৰে ভগৱানৰ নাম লৈ কেনেকৈ আহি থকা দিনকেইটা পাৰ কৰিব পাৰি সেইটো ভবাটোহে জ্ঞানী লোকৰ কাম। বৰবৰা কোনোফালে যায় নাই, অকণমান খোজকাঢ়ো বুলি ভাবিহে ওলাই আহিছোঁ, ভিতৰখনত সোমাই থাকি থাকি আমনি লাগিছে। নাই নাই দেই, এই ভৱকান্ত চমুৱাৰ বৰ্তমানত এইখন আশ্ৰমত কাৰো মনত দুখ কষ্ট অশান্তি এইবোৰ থাকিবই নোৱাৰে, মানে মই ইয়াত থাকিবলৈ নিদিওঁ। চমুৱাই ঠিক কথাই কৈছে দেই। হেৰি বহক বহক। এৰা, এখেত নথকা হ'লে এই আশ্ৰমখনৰ আৱাসীসকলে হাঁহিবলৈকে পাহৰি গ'লহেঁতেন। এই আপুনি জোখতকৈ বেছিকৈ কৈছে। হেৰি, ইমান পাৱাৰ থকা হ'লে মই নিজে আহি এই আশ্ৰমত সোমাই থাকিব নালাগে। শাস্ত্ৰত কৈছে নহয়, অথিৰ ধনজন জীৱন যৌৱন, অথিৰ এই সংসাৰ, সকলো মিছা, বুজিছে? সকলো মিছা। গতিকে এই মিছা মায়াত বন্তি হৈ নিজকে অথবা আনৰ মনত কষ্ট দি কি লাভে? সেয়ে সকলোখিনি সেই ভগৱানৰ ওপৰতে অৰ্পণ কৰি নিজৰ লগতে চাৰিওকাষৰ মানুহখিনিক অকণমান হাঁহি ফূৰ্তিত ৰাখিবলৈ যত্ন কৰোঁ। আৰু হেৰি, তাত যদি এই অভাজনৰ ক'ৰবাত কিবা অপৰাধ হৈছে মাৰ্জনা কৰিব আৰু দেই। নাই নাই, কিয় বেয়া পাওঁ, এয়া আপোনাৰ মানৱতা। ভগৱানে আপোনাক যে ইমান সুন্দৰ মন এটা অধিকাৰী কৰি পঠিয়াইছে, সকলো আপোনালোকৰে আশীৰ্বাদ। চাওক বৰবৰা, এটা কথা কিন্তু সঁচা, আমি সকলোৱে কিন্তু কিবা নহয় কিবা তাৰণাত পৰিহে এইখিনি পাইছোঁহি, আৰু এই সকলোবোৰ সেই নেদেখাজনৰেহে লীলা। এৰা, এয়া নিশ্চয় আমাৰ এই কৰ্মফল। গতিকে দুখ কৰি নিজে হতাশ হৈ জীয়াই থকাতকৈ সকলোখিনি নিজে হজম কৰি এজন আনজনৰ আপোন হৈ থাকিলেহে আমাৰ এই সমস্যাবোৰ দুখবোৰ আপোনে আপুনি আঁতৰি যাব। হয়, কেলে শাস্ত্ৰত কৈছে নহয় বোলে পুত্ৰ পৰিবাৰ। এতিয়া আপুনি মোৰ কাষত আছে, গতিকে পুত্ৰ পৰিবাৰতকৈ আপুনিহে মোৰ আপোন। কি কয় হাজৰিকা? গাখীৰখিনি খাই লোৱা। মোৰ খাবলৈ মন যোৱা নাই, মই নাখাওঁ। মন যোৱা নাই বুলি ক'লে নহ'ব নহয়, সোনকালে খাই লোৱা। নাখাওঁ নাখাওঁ নাখাওঁ। ঠিক আছে, তুমিতো আজি কাৰ্টুন নোচোৱাই, মই আজি নিউজকে চাম। ভালেই হ'ল তুমি আজি কাৰ্টুন নোচোৱা, মই ভালকৈ আজি নিউজটোকে চাব পাৰিম। চোৱা, তোমাৰ যি মন যায় তাকে চোৱা। তেনেকে নুখুব মন মন বোলা ভিতৰলৈ বোলা। ভালদৰে এনেকে জিত নকৰে নহয়। নহয়, মই ভাল ল'ৰা, তুমি ভাতকৈ শুই থাকাকে যোৱা, মই ইয়াতে থাকিম। বেলেগৰ লগত শুবলৈ মোৰ মাও নাই নহয়, তুমি মোক অলপো মৰম নকৰা। তেনেকে ক'ব নাপায় নহয় মন, তুমি নাখালে মই কেনেকে ভাত খাব পাৰিম কোৱাচোন। পাৰিবা, কিয় নোৱাৰিবা, তুমি চব কৰিব পাৰা, মোক ফোন কৰি মাৰিবও পাৰা। মন কৈছো নহয় মোক নামা দিবা, যোৱা তুমি। আই এম সৰি, প্লিজ মন,
তুমি তেনেকুৱা নকবা। কিয় নকম? তুমি মোৰ বেষ্ট দেউতা নহয়। আজিৰ পৰা তোমাৰ ঘৰত মই কেতিয়াও ভাল নাপাওঁ। প্লিজ মন, তেনেকে নকবা আৰু এটা কথাও নকবা। সৃষ্টিৰ বুকুত ফুলিলে এবাৰ, দুনাই নুফুলে জীৱন ফুল। গতিকে জীৱনটো দুখ কৰিবলৈ নহয়, যিমান পাৰি সিমান এনজয় কৰিব লাগে। আপুনি দেখিছো অকল শাস্ত্ৰ জ্ঞানতে পাৰ্গত নহয়। পাৰ্গত মই একোতে নহয়, বুজিছে? হোৱা হলে জানো মই ইয়াত আহি এনেকৈ থাকিব লগা হয়নে? বেয়া পাওঁ বুলি ক'লে মই মৰি যাম, মোক এৰি গুচি যাম বুলি নক'বা প্লিজ। চোৱাচোন দেউতালৈ চোৱা, এবাৰ দেউতা বুলি কোৱা। দেউতা, কোৱা মোক কেতিয়াও এৰি থৈ দিয়া যাওঁ বুলি কোৱা। মোক তোমাৰ সকলোতকৈ বেষ্ট দেউতা বুলি কোৱা। প্লিজ মন, মন কৰো। মই আৰু কোনো কাৰণতে তোমাৰ গাত হাত নিদিওঁ। এবাৰ দেউতাক মাফ কৰি দিয়া প্লিজ, প্লিজ মোক। আই লাভ ইউ দেউতা। চিন্তা কৰি মনটো কিয় কষ্ট দিব খুজিছে? বলক। নহয় মানে ই নহয় মানে হে হেৰি, কিমান আৰু অতীতৰ পাত লুটিয়াই লুটিয়াই মনটোক কষ্ট দি থাকিব? অতীত সদায় অতীতেই। এটা বিখ্যাত কবিতা আছে নহয়, শুনা নাই? এই পৃথিৱীত এই মাথো সঁচা, বাকী সকলো তিতিনেই ভুল। সৃষ্টিৰ বুকুত ফুলিলে এবাৰ, দুনাই নুফুলে জীৱন ফুল। গতিকে জীৱনটো দুখ কৰিবলৈ নহয়, যিমান পাৰি সিমান এনজয় কৰিব লাগে। আপুনি দেখিছো অকল শাস্ত্ৰ জ্ঞানতে পাৰ্গত নহয়। পাৰ্গত মই একোতে নহয়, বুজিছে? হোৱা হলে জানো মই ইয়াত আহি এনেকৈ থাকিব লগা হয়নে? হেৰি, অসমীয়াত এষাৰ কথা আছে নহয়, বোলে হালৰো নহ'লো ভালৰো নহ'লো। হেই, চাওকচোন বাৰু, মই আপোনাক ভাত খাবলৈ মাতিবলৈ আহি আপোনাৰ লগত কথা পাগলিহে আছোঁ। ইফালে সময় পাৰ হ'লে পাকঘৰ তলা লাগিব। এনেই জীৱনটোত জনাই নজনাই বহুত পাপ কৰিলোঁ, এতিয়া আৰু সেই পেটৰ কেঁচু কুমতিকেইটা মাৰি আৰু পাপ আৰ্জিব নোৱাৰোঁ। বলক বলক বলক, আপোনাৰ পৰা দেখিছোঁ আৰু উপায় নাই। আহক আহক আহক। আচ্ছা, তই এটা দোকানলৈ নগৈ যে পোনে পোনে মোৰ ঘৰলৈ আহিলি? এই মন গ'ল, আহিলোঁ আৰু। সদায় একেসোপা কাম কৰি কৰি আমনি লাগিছে নহয়, অকণ এনজয় কৰোঁ বুলি আহিলোঁ। মোৰ ঘৰত মন, মই তোমাক বেয়া পাইছোঁ কিন্তু। কিয়? মই তোমাৰ ওচৰতে আছোঁ আৰু তুমি দেউতাকহে বিচাৰি আছা। চৰি আণ্টি।
এইটো লোৱা পইচা। কি হল, একেবাৰে চকু কপালত উঠিলে দেখোন? নহয়, ইমান ৰাতিপুৱা আহিলি যে। কিয়, মই আপোনালোকৰ ঘৰলৈ ৰাতিপুৱা আহিব নোৱাৰো হবলা? সেইটো কোৱা নাই মই। তেতিয়াহলে কি কৈছেনো? মই অহাৰ কাৰণে বেয়া পাইছো যদি কওক, মই এতিয়াই গুচি যাম। তেনেকে কিয় কৈছে? তেনেকৈ নকনো কি কম, মানুহে মানুহৰ ঘৰলৈ আহিলে এনেকে বাহিৰত থিয়কাই থয় নেকি? অহ চৰি চৰি, আহ ভিতৰলৈ। হওক, তেওঁ মনত যে পৰিলে। কালি ৰাতি শুওঁতে অলপ দেৰি হ'ল, অলপ আগতে উঠিছোৱে আৰু। একো কাম চাম কৰা হোৱা নাই, এইফালে অফিচ যাবৰ হ'লেই। আচ্ছা, তই এতিয়া দোকানলৈ নগৈ যে পোনে পোনে মোৰ ঘৰলৈ আহিলি? এই মন গ'ল আহিলোঁ আৰু, সদায় একেসোপা কাম কৰি কৰি আমনি লাগিছে নহয়, অকণমান এনজয় কৰোঁ বুলি আহিলোঁ। মোৰ ঘৰত? এই আপুনি সেইবোৰ বুজি নাপাব। এই হেৰি নহয়, মন শুয়ে আছে নেকি? মন শুই আছে। বাপেক পুতেক দুইটা একে, ইমান এলেহুৱা। এতিয়ালৈকে বাৰু কোনোবা শুই থাকেনে? তোক কৈছোৱে দেখোন, ৰাতি শুওঁতে দেৰি হ'ল বুলি, আৰু তই যে কৈছে এলেহুৱা বুলি, এই গোটেই ঘৰখনৰ কাম কাজ কোনে কৰে? দেখিছো নহয় কিমান কাম কৰে। হা কি হ'ব এতিয়া, মোৰ লগত মুখ চুপতি মাৰি থাকিলে অফিচ যাবলৈ দেৰি হ'ব। যাওক, আপুনি ৰেডি হওক, মই মনক উঠাওঁগৈ। মন মন মন, গুড মৰ্ণিং, গুড মৰ্ণিং। তুমি মন, মই তোমাক বেয়া পাইছো কিন্তু। কিয়? মই তোমাৰ ওচৰতে আছো আৰু তুমি দেউতাকহে বিচাৰি আছা। চৰি আণ্টি, সদায় সদায় শোৱাৰ পৰা উঠি মোক দেউতাই পিঠিত উঠে লৈ যায় যে, সেইকাৰণে। অ হয় নেকি, ঠিক আছে তেনেহ'লে, আজি বিচনাৰ পৰা পিঠিত মই তোমাক লৈ যাম, হ'ব? আহা, ঠিক আছে। কুইক কুইক, গাড়ী চলি যাব কিন্তু। আহা আহা, চাইড চাইড চাইড, আমাৰ গাড়ী স্পীডত আহি আছে, কেনেকৈ কুণ্ডা খালে আমাৰ দুখ নাই দেই। আগবঢ়ালে চিন্থল কনফিডেন্স প্লাছ।